বতৰৰ প্ৰতিকূলতা ইতিমধ্যে মূৰে কাপলে হাত দিবলগীয়া হৈছে সৰিয়হৰ যিসকল খেতিয়ক। আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ বঙালমাৰী সমীপৰ এই লেচিয়া নৈ পাৰত। আৰু লেচিয়া নৈ পাৰত শ শ হেক্টৰ ভূমিত প্ৰতি বছৰে ইয়াতে আচলতে সৰিয়হ খেতি কৰে বা স্বাৱলম্বী হয় ইয়াৰ কৃষকসকল। মই কিছু দৃশ্যাংশ দেখাবলৈ খুজিছোঁ। যোৱা কেইটা দিনত যি বতৰৰ প্ৰতিকূল ৰূপ, তাৰ ফলত ইতিমধ্যে বিঘাই বিঘাই শ শ হেক্টৰ সৰিয়হ ইতিমধ্যে নষ্ট হৈ গৈছে। যাৰ পৰিপ্ৰেক্ষিতত এতিয়া এই মই কেমেৰা দৃশ্যাংশ দেখুৱাইছোঁ যে কেনেধৰণৰ এটা পৰিৱেশ, কাৰণ তেওঁলোকে যিসমূহ সৰিয়হ ইয়াতে তুলি ৰাখিছিল এয়া মাত্ৰ কিছু সৰিয়হবিলাক পৰিলক্ষিত হৈছে দেখা। সমান্তৰালভাৱে ইয়াৰ চকুৰে মণি নপৰা পৰ্যন্ত বহু হেক্টৰ কৃষিভূমিত এনেধৰণে সৰিয়হ দম পাতি আছে, যাৰ পৰিপ্ৰেক্ষিতত এইসকল কৃষকে এতিয়া মূৰে কাপলৈ হাত দিবলগীয়া হৈছে। মই তাৰ দৃশ্যাংশ দেখুৱাইছোঁ, কাৰণ এতিয়া পথাৰত সৰিয়হ তুলি থোৱা আছিল যদিও তেওঁলোকে সৰিয়হ মাৰিব পৰা অৱস্থাত নাই। ইতিমধ্যে পুনৰ গজালি মেলিবলৈ আৰম্ভ কৰিছে। এইসমূহ সৰিয়হ মই কেমেৰাত দৃশ্যাংশ দেখুৱাইছোঁ ইতিমধ্যে নষ্ট হৈ গৈছে। আৰু এইসমূহ সৰিয়হ যিখিনি আচলতে সৰিয়হক লৈ তেওঁলোকে বছৰৰ উপাৰ্জনৰ কথা ভাবিছিল, কাৰণ ইতিমধ্যে চৰকাৰে এই সৰিয়হক লৈ ন্যূনতম মূল্য নিৰ্ধাৰণ কৰিছে 5,400 টকা। ঘৰখনলৈ তেওঁলোকে উপাৰ্জনৰ বাবে বিশেষকৈ যদি চোৱা যায় এই অঞ্চলৰ পৰাই প্ৰায় 10-12 কোটি টকাৰ সৰিয়হ ৰপ্তানি হয়। আৰু জিলাখনত বিগত বৰ্ষসমূহত যদি আমি চাওঁ 50-60 কোটি টকা পৰ্যন্ত সৰিয়হ ধেমাজিৰ পৰা ৰপ্তানি হয়। তেনে ক্ষেত্ৰত এই আচলতে বৃহৎ অংকৰ বা যি সৰিয়হ ইয়াৰ পৰা টকাৰ যি আচলতে সৰিয়হ ইয়াৰ পৰা ওলাই যায়, শ শ মেট্ৰিক টন সৰিয়হ যিধৰণে ইয়াৰ পৰা ৰপ্তানি হয়, কিন্তু এইবাৰ সেই তেনেধৰণৰ বিশেষভাৱে উৎপাদনো নাবাঢ়িল। সমান্তৰালভাৱে এতিয়া বৰষুণ দিয়াৰ লগে লগে 3-4 দিন যিধৰণে বৰষুণ দিলে, এই বৰষুণ দিয়াৰ পিছত কিন্তু এইসমূহ সৰিয়হ এনেধৰণে নষ্ট হৈ গৈছে, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া কিন্তু এইসকল কৃষকে সঁচাকৈ ভাবিবলগীয়া হৈছে। আৰু বহু কৃষকে কিন্তু এটা কথা উল্লেখ কৰিব লাগে যে তেওঁলোকে কোনো ধৰণৰ ইঞ্চুৰেঞ্চ তেওঁলোকে কৰি তেওঁলোকে ৰাখিব নোৱাৰে, বিভিন্ন টকাৰ অভাৱ হয়। আৰু এবিঘা মাটিত তেওঁলোকে সৰিয়হ কৰিব গ'লে যথেষ্টখিনি টকাৰ তেওঁলোকে ব্যয় হয়, প্ৰায় 4,000-4,500 টকা পৰ্যন্ত এবিঘা মাটিত ব্যয় কৰিবলগীয়া হয়। মই ইয়াৰ দৃশ্যাংশ দেখুৱাইছোঁ, যেনিয়ে চাই তেনিয়ে আপোনালোকে দেখিব কেৱল মাত্ৰ সৰিয়হ এনেকৈ ধৰণে তুলি ৰখা হৈছে। কিন্তু সেইসকল কৃষকে কিন্তু এতিয়া তেওঁলোকৰ এটা নাজল নাথল অৱস্থা, কাৰণ এই পথাৰখনত বিভিন্ন এই বিশেষকৈ আহু ধান আৰু বাও ধান বা অন্যান্য ধানৰ ইয়াত খেতি কৰিব পৰা নাযায়, কিন্তু তাৰ বিপৰীতে ইয়াত ৰবি শস্য খেতি কৰা যায়। লেচিয়া নৈ বুলিলে, লেচিয়াৰ পাৰ বুলিলে যিসকল আচলতে প্ৰকৃতিপ্ৰেমী তেওঁলোকে দেখে যে এটা নান্দনিক ৰূপ, কিন্তু সেই নান্দনিক ৰূপটো সোধা পান কৰিব পাৰি। কিন্তু এতিয়া এইসকল লোকে কৃষকে কিন্তু যথেষ্ট এটা ভাবিবলগীয়া পৰিস্থিতি। মই একাংশ কৃষক আছে, আমি তেখেতলোকৰ পৰা জানিব চেষ্টা কৰিম আপুনি পথাৰত ইতিমধ্যে সৰিয়হ কৰিছিল, কিমান বিঘা সৰিয়হ কৰিছিল আৰু এতিয়া কি হৈ আছে অৱস্থাটো? মই 56 বিঘা মই খেতি কৰিছিলোঁ সৰিয়হ খেতি। হয়, বতৰ অসুবিধা, বতৰ সৰিয়হ তোলাৰ লগে লগে বৰষুণ আৰম্ভ হ'ল আৰু এতিয়াও গোটেই পথাৰখনতে সৰিয়হ ভৰপূৰে আছে, সৰিয়হ তুলি থোৱা হৈছে। কিন্তু বৰষুণৰ অসুবিধাত কৃষকসকলে সৰিয়হ চপাব পৰা নাই, লগতে আজি কেইবাদিনো হৈছে সৰিয়হ তুলি থোৱা, চপাব নোৱাৰাৰ কাৰণে সৰিয়হবোৰ আপোনালোকে নিজেই প্ৰত্যক্ষ কৰিছে ইয়াত গজি উঠিছে। গজি উঠাৰ কাৰণে কৃষকসকল যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। গতিকে এইবাৰ কৃষকসকলৰ কপালত হাত দি কান্দা কটাৰ বাহিৰে আৰু একো অৱস্থা নাই। এনেই এই অঞ্চলত কিমান শ কৃষক এই সৰিয়হৰ খেতিৰ লগত জড়িত? আমাৰ ইয়াত ইয়াৰ পৰা ধৰক চিচিপৰাও দলঙৰ ওচৰলৈকে, যদি গাই নদী দলঙৰ ওচৰলৈকে যদি আমি দেখোঁ, তেন্তে 1500 ওপৰৰ খেতিয়ক এই খেতিত জড়িত হৈ আছে, জড়িত হৈ আছে। কিমান আপোনালোকে এনেই আনুমানিক ধেমাজিৰ পৰা কেনেধৰণৰ কিমান সৰিয়হ ৰপ্তানি হৈছে? ধেমাজিৰ পৰা একেবাৰে কমকৈ 8-10 কোটি টকা সৰিয়হ ৰপ্তানি হয়, বিশেষকৈ ধেমাজি, বিশেষকৈ গোঁহাইগাঁও পঞ্চায়ত, দক্ষিণ ধেমাজি আৰু খুবলীয়া পঞ্চায়ত, তিনিটা পঞ্চায়ততে সৰ্বাধিক খেতি হয়। তো এইবাৰ খেতি প্ৰথম খেতি সৰিয়হ সিঁচাৰ লগে লগে সৰিয়হ নগজিল, বৰষুণ নহয়, খাৰাং বতৰ দিলে। আৰু যেতিয়াই কিছু সৰিয়হ তুলিব সময় হ'ল, এতিয়া বৰষুণে পালে, এতিয়া বহুত অসুবিধাত মানুহবোৰ। কিমান শতাংশ সৰিয়হ তুলিব পাৰিলে ৰাইজে আচলতে? ইয়াত ধৰক আপোনাৰ 20 শতাংশমান সৰিয়হ তুলিব পাৰিছে, 80 শতাংশ এতিয়া পথাৰত আছে। সৰিয়হ তুলি থোৱা আছে কিন্তু মৰণা মাৰিব পৰা নাই, তাৰমানে এতিয়া নষ্ট হৈ গৈছে, নষ্ট হৈ গৈছে। যদি সম্পূৰ্ণ নষ্ট হৈ যায়, এনেধৰণে থাকিলে আৰু উপায় নাই আৰু। কিন্তু এতিয়া এটাই কথা, আমি এই অনুমান কৰি আমি জিলা কৃষি বিষয়াসকলৰ লগত যোগাযোগ কৰি আমি ইঞ্চুৰেঞ্চো কৰি থোৱা আছে ইয়াত, বিশেষকৈ বঙালমাৰী, নপাম, খুবলীয়া, জামুকনি, কমাৰগাঁও, বটুৱা, এনে 400-500 মানুহ ইঞ্চুৰেঞ্চ কৰা আছে।
ইঞ্চুৰেঞ্চৰ ক্ষেত্ৰত আমি যোগাযোগ কৰিছিলোঁ, এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টে টোল ফ্ৰী নাম্বাৰ এটা দিছিলে, টোল ফ্ৰী নাম্বাৰত আমি ফোন কৰিছিলোঁ। তেখেতসকলে কৈছিলে যে প্ৰাকৃতিক দুৰ্যোগ হ'লেহে কিবা ইঞ্চুৰেঞ্চৰ পইচা দিয়া কথা বুলি। তথাপিতো তেখেতসকলে ডিপাৰ্টমেণ্টক যোগাযোগ কৰি আমাৰ লগত কথা বতৰা পাতোৱাম কৈছিলে, কিন্তু আজি তাৰিখলৈকে কোনো যোগাযোগ কৰা নাই। হয়, এই এগৰাকী এগৰাকী কৃষক, তেওঁ ইতিমধ্যে উল্লেখ কৰিছে তেওঁ 56 বিঘাকৈ ভূমিত তেওঁ সৰিয়হৰ প্ৰায় 20% সৰিয়হে তেওঁ কেৱল তুলিবলৈ সক্ষম হ'ল। কিমান বিঘা সৰিয়হ কৈছিলে, কি হৈ আছে পথাৰত? মোৰ 20 বিঘামান কৈছিলোঁ, মই 20 বিঘা, তাৰে 5 বিঘানে মাৰিব পাৰিলোঁ, বাকী বৰষুণত গোটেই উপায় নাইকিয়া হৈ আছে। এবিঘা সৰিয়হত কিমান টকা ব্যয় হৈছে? 5000 ওপৰত খৰচা। 5000, কেইকুইণ্টেলমান সৰিয়হ আহে? 3 কুইণ্টেল, 2.5 কুইণ্টেল এনেকৈ আহে। বিগত বৰ্ষত বৰ্ষত আপুনি কিমান টকাৰ সৰিয়হ এনে বিক্ৰী কৰিছিলে? হয় 3 লাখ 4 লাখ এনেকৈ হৈ যায়। এই অঞ্চলটো সকলো কৃষকে এনেধৰণে চবে কয়, গাঁৱৰ প্ৰায় মানে 80 ঘৰ 90 ঘৰ 100 ঘৰৰ ভিতৰত চবে কয় এনেকৈ। এই পথাৰখনত গোটেই পৰিহে এনেকৈ সৰিয়হ দম পাতি আছে? দম পাতি আছে, এতিয়া বৰষুণে কৈছে কি কৰিব, প্ৰথম চাত বৰষুণৰ খৰাং বতৰ, সৰিয়হ ভালদৰে গজিব নোৱাৰিলে, এতিয়া যেতিয়া তুলিছে, তোলাৰ পাছত গোটেই বৰষুণৰ পৰা উপায় নাই। হয়, এইসকল কৃষক, কাৰণ তেওঁলোকে এতিয়া এই কৃষক ইতিমধ্যে 20 বিঘা খেতি কৰিছিলে, তেওঁ কেৱল মাত্ৰ 5 বিঘা সৰিয়হ তুলিব পাৰিলে। মই পুনৰবাৰ দৃশ্যাংশ দেখুৱাই আছোঁ, এয়া বঙালমাৰী লেচিয়া সমীপ নৈ পাৰৰ দৃশ্য, কাৰণ এই অঞ্চলটোত প্ৰায় 3-4টা পঞ্চায়তৰ যিসকল লোক, এই পঞ্চায়তৰ লোকসকলে ইতিমধ্যে তেওঁলোকে সৰিয়হৰ যিসমূহ খেতি কৰিছিল সেই সৰিয়হ খেতি ইতিমধ্যে বিনষ্ট হৈ গৈছে। কাৰণ এটা কথা উল্লেখ কৰিব লাগিব যে প্ৰাকৃতিক আচলতে যি ধৰণৰ এটা পৰিৱেশ, সেই পৰিৱেশৰ কাৰণে এই পৰিৱেশৰ সূচনা হৈছে। আৰু আমি পুনৰবাৰ ইয়াৰ দৃশ্যাংশ দেখুৱাইছোঁ, এয়া এনেধৰণে এতিয়া সৰিয়হৰ পৰা বীজ খেতি আচলতে যিসময়ত আচলতে সিঁচা হৈছিল সেই সময়তো বতৰৰ প্ৰতিকূল ৰূপ, আৰু এতিয়াও আচলতে তোলাৰ সময়তো একেই ধৰণৰ এটা পৰিৱেশ, যাৰ পৰিপ্ৰেক্ষিতত এতিয়া এইসকল কৃষকে মূৰে কপালে হাত দিবলগীয়া হৈছে। যায় আৰু তেওঁলোকৰ এইবাৰ গাঁঠিৰ ধন যে অথলৈ গৈছে সেয়া কিন্তু ধুৰুপ।